Papaya sih nomor apa? Dunia. Aduh, Pak Omas. Oh iya, lokal gitu, Sam. Eh, Sam. Mata kamu nih, Ima. Mata lu kan ini, Pak. Angkat deh, soalnya mereka mata kayak mana ya, Pak. Kalah, kalah, Maldo. Panisingra. Nih, lu. Pokoknya juga, Ibu, no. Kenapa? Kenapa? Engagement jua episode pertama baru kan kami duyu kut kuisun bazar bazar kami bazar aisyu bazar mas bisa aja karena tayar sih jago kui Tezpur mahot jago kui Mazuli berarti kita bahwilo boil mas khas nizia bonau sana video itu ya jalo karena itu kita bonai kuah maru kyu aisyah itu ya jalo puli kelasnya belik nazar nih kemoy sana tuh mihe kusya kan itu ya jalo ya bang mas itu bang mas oh ya lokal gitu sah Eso. Ah. Ini mau mas mal pau na. Kimas. Lokal kimas nomor. Salani nuku aku lagi. Oke, salani tu mau hal lah pau. Ya bahu ase, ru ase. Eh lokal ru. Lokal ru. Eh ru lokal bahu. Sop lokal no? Eh ru lokal aja no? Oh, main ru. Eh ru eh ru bilor. Ya lokal. Ini dangor kapan ya? Dangor. Dangor kapan? Kau kita susun? বেশি ডাঙর না এ ফুল মাছ আছে এফালে ফুল মাছ কেজি কেনে 600 কেজি মানে গুটে কিটা আর শীতল শীতল কেজি 700 শীতল কেজি 700 কাওয়ে মাছর কাওয়ে কেজি 650 650 কেজি আর বাহু বাহু 360 দাম তো হরি লইছো রে রোর রোর কিমান ও 350 কেজি আৰু হেয়া এটো টিম খাবলৈ বাইটো সারি স্যার এই বাহুৰ সারি এটো ভোকা ভোকা এই বাহু ভোকা ভোকা মাছ অ এটা বাহু বুলি কৈ জাগাই জাগাই ভোকুৱা কৈ কিছনে ভোকা কৈ এনে আন কথা দে কিবা ল আৰু ন এটা 1 কেজি 200 গ্ৰামৰ বাহু এটা লৈছো অলপ বাৰ্গেনিং সাৰ্গেনিং কৰি মোটামুটি 700 টকা দিছে 400 টকা হ'ব সৰু মাছ খাই ভাল নাপায় ডাঙৰ মাছ ভাল পায় সৰু মাছৰ ভিতৰত কি কি ভাল পোৱা নহয় নে একো ভাল নাপায় একোৱে ভাল নাপায় কাৱৈ পুঠি দৰ্গিনা ফলানা বেচা চিন পোৱা বেচা ফলানা মোৱা মোৱা কি বুলি কৈছা বেছি বেছি নহয় বেচা মই যে কওঁ আমাৰ যে বেচা মাছ বেচা মাছ সেই বেচা মাছটো চিন পোৱা নাই মোক যে বেছি নে বেচা কি বস্তু এইটো বুলি কৈছা সদৰ গেৰাণ্টি দিছে না হ'ব হ'ব না মাছ সুন্দৰ এটা নেমু ওলাইছে আৰু এইটো নাম কি আছিল কালা কালা মালটো পানী চিংৰা এইটো বোলে পানী চিংৰা আৰু এইটো চুপনি ছট পূজাত লাগে আচ্ছা আচ্ছা আৰু ইয়াতো জলপাই গমে পাইছি এয়া পাই লৈ আছে আমলখি এখন বজাৰত তাৰমানে লোকেল কিছুমান বস্তু পায় আমাৰৰ পৰা দমৰা চব পায় আৰু লৈ লৈছো ভকুৱা মাছৰ বইল মই বনাম কমিটা কাটিম আটাই কাটিব আৰু আৰু নহয় ৰেডি কৰিলে ইটো মতে হ'ব এতিয়া বইল বনাম এই চলো এটা ফালি দিলো আৰু তুমি অমিতাটো হেৰি কৰা কাটা মানে বাকন গুচাই দিয়া আৰু বা মেহেন্দি লাগি আছে আৰু মোৰ নামটো ক'ত আছিলে উল্টাই দিয়া হাতখন হাতখন চাওঁ পকাই ধৰিছে দেখোন নে পকাই দিব লাগিব ন এখন পেলাই আৰু নহয় ৰেডি কৰি দিলে আৰু এতিয়া মেইন কুক মই কেৰাহী উঠাই দিলো এফালে মাছ ৰেডি আদা নহৰু ৰেডি এইফালে ভোট জলকীয়া ৰেডি পদিনা যদি দিওঁ সেয়াও ৰেডি আৰু এইফালে ৰেডি আৰু তুমি খাবলৈও ৰেডি চাগে আচ্ছা খাবি এটা মানে পুৰা খাই এই বইল মাছটো বনোৱা বেছি টান কাম নহয় ইয়াৰ পানী দিলোঁ ইয়াৰপিছত মাছটো দি দিম চাই থাকিব চাই থাকক মই কৈ আছোঁ এতিয়া পানী উতলি গ'ল ইয়াতে মই মাছটো দিম চিঙি পিচ
চাই পিছ এতিয়া দিম এইখিনি এটা দেখিলে তো ইয়াৰ পিছত যাব আদা নহৰু হৈ গ'ল তো এতিয়া তাত অকল নিমখটো দি ঠাকনি এখনে দি উতলিব দিলে কাম হেৰ খালি টাইম লাগিব আৰু কোৱালৈকে এতিয়া নিমখটো আপোনাৰ কথা এক কেজি দিব পাৰে দুই কেজি দিব পাৰে সেইখন নিমখৰ জোলা নম্বৰ দেচোন বাৰু এতিয়া এইখিনি ধুনীয়াকৈ উতলি আছে মঙলের লিখিয়ে মাছ বইল বনেছি মাজুলীর আলোকে খুবার কারণে মাছ ফ্রাই মাছ বইল এটা মাছ হয়ে গেল এফালে মাছ ফ্রাই হয়ে গেল এইখানে বাকি আছে বারো তুমি খাবা না কিবা ন কি খাবা তুমি এটা টেস্ট তাৰমানে দিয়া মো মাছ তো খাই ভালেই পাও গতি এপিছোডে আমি দুটে ৰান্ধনি বুলি অলপ খাই দিওঁ খালি ধনিয়াটো দিব বাকী আছে ইয়াত ধনিয়াটো দিলেই এফালে ধনিয়া ৰেডি কৰিছে এতিয়া অঁ সেইটো মচুৰি দিয়া উদ্গমটো নাইকিয়া হৈ যাওঁ বাছ আচ্ছা কেনেকুৱা কিবা লাগিলে কব দেই লাজ নকৰিব যোৱাই বনাইছে কেনেকুৱা লাগিছে এতিয়া টোপোলা দাঙি আমাৰ মানে আজি ঘৰত কাম কৰা মানুহ নাছিলে সেইকাৰণে বেগ দাঙিবলৈ লগাই দিছো মানুহক অ মাহী এতিয়া বাই বাই ভাল লাগিলে মা বাই বাই টমটমেৰে যাবানে তেজপুৰলৈকে এতিয়া সেই ৰঙা ভল্ভখনত মাহঁতক আৰু তাইক তেজপুৰলৈকে পঠিয়াই দিলোঁ এচি বাছ হয় আৰু লগতে চৰকাৰী বাছ বঢ়িয়া বাছ কিন্তু এতিয়া মই ৰুম পালোঁ আহি আৰু জেকৰ কাৰণে কেক লৈ আহিছোঁ জেক জেক আয়ো চাই যে মৰম কৰি দিওঁ প্ৰথম খা খা খোৱা দেই জেক এতিয়া বহুতে মোক সুধি আছিল যে জেকক কিহৰ কাৰণে এই নিদিওঁ চাওক তাক মানে বেজী চেজি দিয়া আছেতো সেইটো যদি বাহিৰত ওলাই যায় গোটেই বেলেগ কুকুৰে কামোৰে সেইটো এটা বেয়া লাগে বেলেগ মানে এতিয়া কুকুৰ বহুত থাকেতো চাৰি পাঁচটাই লগ ধৰি যদি তাক কামোৰে সেইটো মৰি থাকিব সেইকাৰণে এই নিদিওঁ ইয়াক এই দিওঁ ৰাতি মানে ৰাতি 9টা-10টামান বজাৰ পিছত আৰু মোৰ ঘৰত যিটো চুনু আছে মানে চুনু মুনু তাক চুনু বুলিও মাতোঁ মুনু বুলিও মাতোঁ তাকো তাইকো একে সেইটো লেডিজ ই জেণ্টছ তাকো তাইকো ৰাতি এৰি দিওঁ দিনত নিদিওঁ দিনত নহ'লে লুং লুংকৈ ক'ৰবাত ঘূৰি ফুৰি থাকে আৰু ৰাতি এৰি দিলে ঘৰতে থাকে মেইন কথা সেইটোৱে